জনপ্রিয় অভিনেতা যতীন বৰা ডাঙৰ বিতৰ্কৰ মাজত সোমাই পৰিছে অসমীয়া ছবি জগতৰ এটি চিনাকি নাম যতীন বৰা যতীন বৰাই হৰৰে পৰাই অভিনয় ক্ষেত্ৰখনৰ লগত জড়িত আছিল কিন্তু বৰ্তমান যতীন বৰা ডাঙৰ বিতৰ্কৰ মাজত সোমাই পৰিছে বৰ্তমানৰ সময়ত এইটো চৰ্চা লৈ আহিছে যে যতীন বৰা পুনৰ ভ্ৰাম্যমানলৈ উভতি আহিছে ইয়াক লৈ এতিয়া বহুতৰে অথন্তৰ অলপতে নিউজ পৰ্টেল এটাত এইটো নিউজ দিছিল যে পুনৰবাৰ যতীন বৰা ভ্ৰাম্যমানলৈ ঘূৰি আহিব আহকচোন এই পষ্টটোৰ তলৰ কমেণ্টকেইটা আমি অলপ চকু ফুৰাওঁ সকলোৰে মৰমৰ অভিনেতাজনক একাংশই কিয় বৰ্তমান বেয়া পোৱা হ'ল আপোনালোকে কমেণ্টবোৰ দেখিলেই গম পাব বন্ধুবান্ধৱীসকল কমেণ্টবোৰ আপোনালোকে পঢ়িছে য'ত এটাও ভাল কমেণ্ট নাই সকলোৱে তেখেতক পুনৰবাৰ ভ্ৰাম্যমানলৈ অহাৰ বাবে বেয়া পাইছে কাৰণ এটাই তেখেত ৰাজনীতিত যোগ দিছে আমাৰ হয়তো চিনেমা চোৱা অনুৰাগীসকলে ৰাজনীতিবিদক বেয়া পায় সেইবাবে এজন ৰাজনীতি হোৱাৰ পিছত পুনৰ ছবি জগতলৈ অহাৰ বাবে বেয়া পাইছে হয়তো যতীন বৰাক আপোনালোকৰ মতামত নিশ্চয় কমেণ্ট কৰি জনাব বৰ্তমান জনপ্ৰিয় অভিনেতাজন APDCLৰ মুখ্য সঞ্চালক হয় যাৰ বাবে বহুতেই বহু ধৰণৰ নিগেটিভ কমেণ্ট দিয়া দেখিবলৈ আমি পাইছোঁ